নমস্কাৰ, মই হেমন্ত কুমাৰ ৰয়। আজি আন এটা ভিডিঅ' লৈ আহিছোঁ। সেই ভিডিঅ'টো হৈছে 2021ৰ এখন কোৱেশ্যন পেপাৰ, 2021ৰ এখন কোৱেশ্যন পেপাৰ। এই কোৱেশ্যন পেপাৰখন হৈছে যিসকল ছাত্ৰ ছাত্ৰী পাছ কোৰ্চ লৈছে ফিলছফিক, তেওঁলোকৰ কাৰণে, অৰ্থাৎ ৰেগুলাৰ কোৰ্চৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, বা অনাৰ্চ লোৱাৰ পিছত যিসকলে ফিলছফিক পাছ কোৰ্চ হিচাপে লৈছে তেওঁলোকৰ সেই ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আজিৰ এই ভিডিঅ'টো। এই ভিডিঅ'টো হৈছে ইথিক্স পেপাৰখনৰ ভিডিঅ', তাৰমানে যিসকল ছাত্ৰ ছাত্ৰী ইথিক্স অৰ্থাৎ নীতি বিজ্ঞানক এটি পাছ কোৰ্চ হিচাপে লৈছে থাৰ্ড ছেমিষ্টাৰত, তেওঁলোকৰ কাৰণে আজিৰ এই ভিডিঅ'টো। এই কোৱেশ্যন পেপাৰ হৈছে 2021ৰ, কিন্তু ইয়াৰ পৰীক্ষাটো হৈছে 2022ত। এইটো আমি জানো কৰোণা ভাইৰাছৰ কাৰণে পৰীক্ষাবোৰ অলপ পিছুৱাইছিল, যাৰ কাৰণে 2022ত পৰীক্ষাটো হৈছে, কিন্তু হ'ব লাগিছিল 2021ত। কিন্তু এই কোৱেশ্যন পেপাৰখন আমি 2021ৰ কোৱেশ্যন পেপাৰ হিচাপে ধৰিহে আলোচনা কৰিব লাগিব। আৰু ইয়াৰ কোড নম্বৰটো হৈছে 3016, আৰু পেপাৰটোৰ নাম হৈছে ইথিক্স অৰ্থাৎ নীতি বিজ্ঞান। ইয়াত আমি মূলত আলোচনা কৰিম 10টা কোৱেশ্যন, শ্বৰ্ট কোৱেশ্যন, 10টা শ্বৰ্ট কোৱেশ্যন আৰু 5টা 2 মাৰ্কছৰ কোৱেশ্যন। বাকী যিবোৰ 5 মাৰ্কছৰ 10 মাৰ্কছৰ কোৱেশ্যন আছে, সেই কোৱেশ্যনবোৰ কেৱল দেখুৱাই দিম। যদি কোনো ছাত্ৰ ছাত্ৰীক সেই কোৱেশ্যন পেপাৰখন লাগে, তেনেহ'লে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত গৈ কোৱেশ্যন পেপাৰখন ডাউনলোড কৰি ল'ব। ইয়াৰ 1 মাৰ্কছৰ প্ৰথম কোৱেশ্যনটো হৈছে ইথিক্স ইজ কনচাৰ্ণ টু ভ'লাণ্ট ৰিয়েকশ্যনছ, নন ভ'লাণ্ট ৰিয়েকশ্যনছ, চুজ দ্য কাৰেক্ট আনচাৰ, অৰ্থাৎ নীতিবিদ্যা ঐচ্ছিক ক্ৰিয়া অনৈচ্ছিক ক্ৰিয়াৰ লগত জড়িত শুদ্ধ উত্তৰটো বাছি ওলোৱা। ইয়াৰ শুদ্ধ উত্তৰ হতে হ'ব ঐচ্ছিক ক্ৰিয়া, অৰ্থাৎ ইংৰাজীত হ'ব ভ'লাণ্টাৰী একশ্যন। তাৰপিছত আছে 2 নম্বৰ কোৱেশ্যন, ইজ কাণ্টছ এথিক্স ডিঅন্টলজিকেল, কাণ্টৰ নীতিবিদ্যা কৰ্তব্যমূলক নে? ইয়াৰ উত্তৰ হ'ব হয়। তাৰপিছত আছে 3 নম্বৰ কোৱেশ্যন, 3 নম্বৰত আছে দ্য গ্ৰেটেষ্ট হেপিনেছ ফৰ দ্য গ্ৰেটেষ্ট নাম্বাৰ, দিছ ইজ দ্য ভিউ অফ হেডনিজিম, ইউটিলিটাৰিয়ানিজিম, ৰেচনেলিজিম, চুজ দ্য কাৰেক্ট এনচাৰ, অৰ্থাৎ সৰ্বাধিক লোকৰ সৰ্বোচ্চ সুখ, এই উক্তিটো সুখবাদৰ, উপযোগিতাবাদৰ, বিচাৰবাদৰ? ইয়াৰ উত্তৰ হ'ব উপযোগিতাবাদৰ, ইংৰাজীত হ'ব ইউটিলিটাৰিয়ানিজিম। তাৰপিছত 2 নম্বৰ কোৱেশ্যন, নেম দ্য ফিলাছফি কমিটেড ইন মিলছ ভিউজ অফ ইউটিলিটাৰিয়ানিজিম, মিলৰ উপযোগিতাবাদ কি দোষেৰে দূষিত হয় লিখা? ইয়াৰ উত্তৰ হ'ব প্ৰকৃতিবাদী দোষ, বা ইংৰাজীত নেচাৰেলিষ্টিক ফিলাছফি। 3 নম্বৰ কোৱেশ্যন, হুইচ থিঅ'ৰি অফ পানিছমেণ্ট ইজ কল দ্য এডুকেটিভ থিঅ'ৰি, শাস্তিৰ কোনটো মতবাদক শিক্ষামূলক তত্ত্ব বুলি কোৱা হয়? ইয়াৰ উত্তৰ হ'ব সংশোধাত্মক মতবাদ, ইংৰাজীত ৰিফৰ্মেটিভ থিঅ'ৰি অফ পানিছমেণ্ট, অসমীয়াত হ'ব শাস্তিৰ সংশোধাত্মক মতবাদক শিক্ষামূলক তত্ত্ব বুলি কোৱা হয়। তাৰপিছত 1 নম্বৰ কোৱেশ্যন, হু ইজ দ্য অথৰ অফ দ্য নিকোমিকিয়ান ইথিক্স, দ্য নিকোমিকিয়ান ইথিক্স গ্ৰন্থখনৰ গ্ৰন্থকাৰ কোন? ইয়াৰ উত্তৰ হ'ব এৰিষ্টটল। তাৰপিছত আছে 2 নম্বৰ কোৱেশ্যন, দ্য ৰীত ইন মীমাংসা ফিলছফি ইজ নোন এজ কৰ্মবাদ, অপূৰ্ব, অদৃষ্টবাদ। মীমাংসা দৰ্শনত ঋতক কৰ্মবাদ, অপূৰ্ব, অদৃষ্টবাদ বুলি জনা যায়। ইয়াৰ উত্তৰ হ'ব অপূৰ্ব, ইংৰাজীত অপূৰ্ব। তাৰপিছত আছে 8 নম্বৰ কোৱেশ্যন, দ্য টিচিংছ অফ নিষ্কাম কৰ্ম ইজ দ্য উইথড্ৰল অফ একশ্যন ইন ডিফাৰেন্স টু দ্য ৰেজাল্ট অফ একশ্যন, অৰ্থাৎ নিষ্কাম কৰ্মৰ শিক্ষা হ'ল কৰ্মৰ পৰা বিৰত থকা, কৰ্মফলৰ প্ৰতি উদাসীন থকা। ইয়াৰ উত্তৰ হ'ব কৰ্মফলৰ প্ৰতি উদাসীন থকা, ইন ডিফাৰেন্স টু ৰেজাল্ট অফ একশ্যন। তাৰপিছত আছে 9 নম্বৰ কোৱেশ্যন, 9 নম্বৰত আছে দ্য কনচেপ্ট অফ জীৱন মুক্তি ইজ ছাপৰ্টেড বাই জৈন মীমাংসা, জীৱন মুক্তিৰ ধাৰণাটো জৈন মীমাংসা দৰ্শনে সমৰ্থন কৰে। ইয়াৰ উত্তৰ হ'ব জৈন। তাৰপিছত কোৱেশ্যন আছে লাষ্ট, যিটো 10 নম্বৰ কোৱেশ্যন, একৰ্ডিং টু বেদছ দেয়াৰ আৰ 4, 3, 5 ষ্টেজেছ অফ আশ্ৰম ইন হিউমেন লাইফ। ইয়াৰ উত্তৰ হ'ব বেদৰ মতে মানুহ জীৱনত 3টা, 4টা, 5টা স্তৰ বা আশ্ৰম আছে। ইয়াৰ উত্তৰ হ'ব 4টা। এই 4টা আশ্ৰম মানে গাৰ্হস্থ্য, ব্ৰহ্মচাৰ্য, গাৰ্হস্থ্য, বানপ্ৰস্থ আৰু সন্ন্যাস বুলি যে কোৱা হয়, এইকেইটা আশ্ৰমৰ কথা কোৱা হৈছে ইয়াত। তাৰপিছত যিটো কোৱেশ্যন আছে 2 মাৰ্কছৰ কোৱেশ্যন ইয়াত আছে 5টা, আমি 5টা 2 মাৰ্কছৰ কোৱেশ্যন কৰিব লাগে। প্ৰথম কোৱেশ্যনটো হৈছে অনিচ্ছিক ক্ৰিয়াৰ যিকোনো 2টা প্ৰকাৰ উল্লেখ কৰা। অনিচ্ছিক ক্ৰিয়াৰ বহুত প্ৰকাৰ আছে, তাৰপিছত স্বয়ংক্ৰিয়া, প্ৰত্যাৱৰ্তি ক্ৰিয়া, তাৰপিছত আছে ভাৱজ ক্ৰিয়া, তাৰপিছত আছে স্বতঃস্ফূৰ্ত ক্ৰিয়া, এনেকৈ বহুত ক্ৰিয়া আছে। আমি তাৰ ভিতৰত যিকোনো 2টা উল্লেখ কৰিব পাৰোঁ। মই এই 2টা উল্লেখ কৰিছোঁ, তোমালোকে ইয়াৰ পৰা লিখি ল'লে হ'ল। স্বয়ংক্ৰিয়া,
আৰু প্ৰত্যাৱৰ্তী ক্ৰিয়া ভাৱস্ক্ৰিয় হয় স্বতঃস্ফূৰ্ত ক্ৰিয়াও হয় গতিকে যিকোনো দুটা উল্লেখ কৰিলে হয় তোমালোকক যিটো ভাল লাগে তাৰপিছত যিটো কোৱেশ্যন আছে সেই কোৱেশ্যনটো হৈছে বি নম্বৰ কোৱেশ্যন নৈতিক বিষয়ৰ বিষয়বস্তু মানে কি এই উত্তৰটো হ'ব এনেকুৱা তোমালোকে এইটো লিখি ল'লে হ'ল উত্তৰ নৈতিক বিচাৰৰ বিষয়বস্তু হ'ল ঐচ্ছিক ক্ৰিয়া ঐচ্ছিক ক্ৰিয়াৰ তিনিটা স্তৰৰ ভিতৰত ক্ৰিয়াৰ তিনিটা স্তৰ ঐচ্ছিক ক্ৰিয়াৰ তিনিটা স্তৰৰ ভিতৰত মানসিক স্তৰ আৰু পৰিসমাপ্তিৰ স্তৰে নৈতিক বিচাৰৰ বিষয়বস্তু পৰিসমাপ্তিৰ নৈতিক বিচাৰৰ বিষয়বস্তু মানসিক স্তৰত কৰ্মৰ উদ্দেশ্য আৰু উদ্দেশ্যৰ সাধন উপায় মূল বস্তু আৰু পৰিসমাপ্তিৰ স্তৰত ইষ্ট অনিষ্ট ফলাফল মূল বস্তু গতিকে উদ্দেশ্য উদ্দেশ্যৰ সাধনৰ উপায় আৰু ফলাফল একত্ৰে নৈতিক বিচাৰৰ বিষয়বস্তু যিহেতু উদ্দেশ্য উদ্দেশ্য সাধনৰ উপায় আৰু ফলাফল অভিপ্ৰায় অন্তৰ্ভুক্ত সেইকাৰণে অভিপ্ৰায়কে নৈতিক বিচাৰৰ প্ৰকৃত বিষয়বস্তু বুলি গণ্য কৰা হয় এইখিনি লিখি দিলে ইয়াৰ উত্তৰটো হৈ যাব তাৰপিছত আছে চি নম্বৰ কোৱেশ্যন চি নম্বৰত আছে নৈতিক নৈতিকতাৰ অতিৰিক্ত স্বীকাৰ্য সত্য দুটা কি কি স্বীকাৰ্য সত্য দুটা অতিৰিক্ত কি কি ইয়াত নৈতিকতাৰ অতিৰিক্ত স্বীকাৰ্য সত্য দুটা হ'ল অমংগলৰ অস্তিত্ব এক নম্বৰ আৰু দুই নম্বৰ হৈছে কালৰ বাস্তৱতা এই দুটা লিখি দিলে ইয়াৰ উত্তৰ হৈ যাব তাৰপিছত আছে ডি নম্বৰ কোৱেশ্যন ডি নম্বৰত আছে মৃত্যুদণ্ড কি হোৱাট ইজ কেপিটেল পানিছমেণ্ট কেপিটেল পানিছমেণ্ট কি ইয়াৰ উত্তৰ হ'ব এইটো এনেকৈ লিখি দিলে হ'ব মৃত্যুদণ্ড বা প্ৰাণদণ্ড হ'ল চৰমতম শাস্তি যেতিয়া ৰাষ্ট্ৰীয় আইন অনুসৰি ন্যায়ালয়ৰ দ্বাৰা অপৰাধীক শাস্তি দান কৰি তেওঁৰ জীয়াই থকাৰ অধিকাৰ হৰণ কৰি ফাঁচী কাঠত ওলোমাই হত্যা কৰা হয় তেতিয়া তাক মৃত্যুদণ্ড বোলা হয় এইখিনি লিখি দিলে হৈ যাব তাৰপিছত আছে লাষ্ট যিটো টু মাৰ্কছৰ কোৱেশ্যন এইটো হৈছে বৰ্ণধৰ্ম কাক বোলে ইয়াৰ উত্তৰ হ'ব এনেকুৱা বৰ্ণধৰ্ম বুলিলে শাস্ত্ৰ নিৰ্দিষ্ট কৰ্তব্য কৰ্মসমূহ বুজোৱা হয় চাৰি বৰ্ণ হ'ল ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য আৰু শূদ্ৰ এই চাৰি বৰ্ণৰ শাস্ত্ৰ নিৰ্দিষ্ট কৰ্তব্য কৰ্মই বৰ্ণধৰ্ম আমাৰ চাৰিটা ধৰ্ম আছে চতুৰ ধৰ্ম এই চাৰি বৰ্ণ হ'ল এই বৰ্ণ ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য আৰু শূদ্ৰ এই চাৰি বৰ্ণৰ শাস্ত্ৰ নিৰ্দিষ্ট কৰ্তব্য কৰ্মই বৰ্ণধৰ্ম তাৰপিছত আছে ফাইভ মাৰ্কছৰ কোৱেশ্যন ফাইভ মাৰ্কছৰ কোৱেশ্যন কৰিব লাগে চাৰিটা ইয়াৰ প্ৰথম কোৱেশ্যনটো হৈছে এ নম্বৰ নৈতিক আৰু অনৈতিক কৰ্মৰ পাৰ্থক্য নিৰ্ণয় কৰা মই ফাইভ মাৰ্কছৰ আৰু টেন মাৰ্কছৰ কোৱেশ্যনবোৰ ইয়াত কৈ দিব নোৱাৰিম কাৰণ ব্ৰড কোৱেশ্যন এটা ইয়াৰ এটা ভিডিঅ'ত কৈ দিয়া সম্ভৱ নহয় যদি কাৰোবাক কোনো এটা ভিডিঅ' লাগে তেনেহ'লে মোৰ মেছেজ কৰিলে হ'ল মোৰ মেছেজ কৰিলে হ'ল তেনেহ'লে তোমালোকে মোৰ হোৱাটছআপ নম্বৰটো কিতাপতে পাই যাবা যদি কিতাপখন কিনিছা নীতিবিজ্ঞানৰ তেনেহ'লে তাতে আছে তাৰপৰা মেছেজ কৰিলে হ'ল মই যদি কিবা নোটছ লাগে তাৰপৰা দিব পাৰিম যি নহওক ইয়াৰ প্ৰথম কোৱেশ্যনটো হৈছে নৈতিক আৰু অনৈতিক কৰ্মৰ পাৰ্থক্য নিৰ্ণয় কৰা ডিষ্টিংগুইছ বিটুইন মৰাল এণ্ড নন মৰাল একশ্যনছ বি নম্বৰ কোৱেশ্যন হৈছে এক্সপ্লেইন ব্ৰিফলি এবাউট দ্য ৰিলেশ্যন বিটুইন ক্ৰাইম এণ্ড পানিছমেণ্ট অপৰাধৰ শাস্তিৰ সম্বন্ধীয় বিষয় চমুকে লিখা তাৰপিছত আছে চি নম্বৰ কোৱেশ্যন ৰাইট এ নোট অন কৰ্মযোগ অফ গীতা গীতা কৰ্মযোগৰ ওপৰত টকা লিখা তাৰপিছত আছে ডি নম্বৰ কোৱেশ্যন হোৱাট আৰ দ্য পঞ্চশীলছ পঞ্চশীল কাইটা কি কি এই বিষয়ে লিখিব দিছে তাৰপিছত আছে ই নম্বৰ কোৱেশ্যন ৰাইট ব্ৰিফলি দ্য কনচেপ্ট অফ ত্ৰিৰত্ন ফাউণ্ড ইন জৈন ফিলছফি জৈন দৰ্শনৰ ত্ৰিৰত্নৰ ধাৰণাটো চমুকে লিখা তাৰপিছত আছে এফ নম্বৰ কোৱেশ্যন ৰাইট এ শ্বৰ্ট নোট অন ৰাইট এ শ্বৰ্ট নোট অন অনুব্ৰতচ অফ জৈনিজিম জৈন দৰ্শনৰ অনুব্ৰতৰ ওপৰত এটি চমু টকা লিখা ইয়াৰ পিছত আছে টেন মাৰ্কছৰ কোৱেশ্যন ইয়াৰ প্ৰথম কোৱেশ্যনটো হৈছে নৈতিক দৰ্শন কাক বোলে নৈতিক দৰ্শনৰ স্বৰূপ বা প্ৰকৃতি আলোচনা কৰা হোৱাট ইজ মৰাল ফিলছফি ডিছকাছ দ্য নেচাৰ অফ মৰাল ফিলছফি তাৰপিছত ইয়াৰ এটা অৰ আছে নৈতিক চেতনা কাক বোলে নৈতিক চেতনাৰ বৈশিষ্ট্যসমূহ ব্যাখ্যা কৰা তাৰপিছত আছে বি নম্বৰ কোৱেশ্যন এৰিষ্টটলৰ সদগুণ সম্পৰ্কীয় তত্ত্বটোৰ সমালোচনাত্মক ব্যাখ্যা আগবঢ়োৱা নাইবা আছে ইয়াৰ এটা তেনে কান্তৰ স্বৰ্তহীন আদৰ্শ ধাৰণাটোৰ সমালোচনামূলক ব্যাখ্যা আগবঢ়োৱা তাৰপিছত যিটো কোৱেশ্যন আছে এইটো হৈছে শাস্তিৰ প্ৰতিৰোধাত্মক মতবাদ কাক বোলে চমুকাই ব্যাখ্যা কৰা শাস্তিৰ প্ৰতিৰোধাত্মক মতবাদ ব্যাখ্যা কৰিব দিছে ইয়াৰ এটা অৰ আছে পৰিৱেশমূলক নীতিবিদ্যা কি পৰিৱেশমূলক নীতিবিদ্যাৰ স্বৰূপ বা প্ৰকৃতি ব্যাখ্যা কৰা তাৰপিছত আছে ডি নম্বৰ কৰা ৰাইট এণ্ড কাম এণ্ড মোক্ষ এছ পুৰুষাৰ্থ মূৰ্ষাৰ্থ হিচাপে কাম আৰু মোক্ষ সম্পৰ্কে আলোচনা কৰা তাৰপিছত আছে লাষ্ট যিটো ইয়াৰ অৰ এটা লাষ্ট কোৱেশ্যনটো হৈছে জৈন নীতিশাস্ত্ৰত পোৱা মহাভাৰত ধাৰণাটো আলোচনা কৰা এইকেইটা হৈছে ব্ৰড কোৱেশ্যন আৰু ফাইভ মাৰ্কছ আৰু টেন মাৰ্কছৰ কোৱেশ্যন যিবোৰ মই ইয়াত এনচাৰখিনি কৈ দিব পৰা নাই যদি কাৰোবাক লাগে তেনেহ'লে মোক মেছেজ কৰিলে হ'ল মই বাকী এনচাৰখিনি দি দিম
কিন্তু 1 মার্কস অর 2 মার্কসৰ আনসারখিনি মই ইয়া ভিডিওত কৈ দিছো যদি ভিডিওটো ভাল লাগিছে ছাত্র ছাত্রী সকলক নিজৰ বন্ধু-বান্ধৱৰ লগত ভিডিওৰ সাথে শেয়ার কৰে আৰু যদি কোনো ছাত্র ছাত্রী এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো সাবস্ক্রাইব কৰা নাই কিন্তু ফিলোসফি অনার্স হিসাবে লৈছে বা পাস কোর্স হিসাবে লৈছে তেওঁলোকক অনুৰোধ মোৰ ভিডিওবোৰ যদি ভাল লাগে তেনেহলে সাবস্ক্রাইব কৰিব লগত থাকিব ধন্যবাদ।